ছাত্ৰ ছাত্ৰীসকল আজি তোমালোকৰ ওচৰলৈ চৰকাৰৰ প্ৰকাৰ বা শ্ৰেণী বিভাগ নামৰ পাঠটো প্ৰশ্নোত্তৰখিনি লৈ আহিছোঁ অতি চমু উত্তৰৰ প্ৰশ্নখিনি এক নম্বৰ প্ৰশ্নটো আছে চৰকাৰৰ শ্ৰেণী বিভাজন কৰা প্ৰথমগৰাকী ৰাজনৈতিক দাৰ্শনিক কোন যে চৰকাৰৰ শ্ৰেণীবিভাজন প্ৰথমতে কৰিছিলে গ্ৰীক দাৰ্শনিক প্লেটুৱে চৰকাৰৰ শ্ৰেণীবিভাজনৰ সূচনা কৰিছিল প্লেটুৰ পিছতে এৰিষ্টটলে চৰকাৰৰ কেইবাটাও শ্ৰেণীত ভা বিভাজন কৰিছিল এতিয়া আমাক সুধিছে প্ৰথমগৰাকী দাৰ্শনিক কোন আমি উত্তৰ হ'ব গ্ৰীক দাৰ্শনিক প্লেটু দুই নম্বৰ প্ৰশ্নটো আছে যে বৰ্তমান বিশ্বৰ আটাইতকৈ জনপ্ৰিয় চৰকাৰ কোনবিধ যে বৰ্তমান বিশ্বৰ আটাইতকৈ জনপ্ৰিয় চৰকাৰবিধ হৈছে গণতান্ত্ৰিক চৰকাৰ তিনি নম্বৰ সংসদীয় পদ্ধতিৰ চৰকাৰ থকা ৰাষ্ট্ৰ এখনৰ নাম সেইখন হ'ব ভাৰত চাৰি নম্বৰ প্ৰশ্নটো আছে সংসদীয় পদ্ধতিৰ চৰকাৰৰ চৰকাৰ প্ৰধান আৰু ৰাষ্ট্ৰপ্ৰধান কোন ইয়াত দুজন প্ৰধান থাকে যে চৰকাৰ প্ৰধানজন হৈছে প্ৰধানমন্ত্ৰী আৰু ৰাষ্ট্ৰপ্ৰধানজন হৈছে ৰাষ্ট্ৰপতি এতিয়া আহিলে পাঁচ নম্বৰ প্ৰশ্ন ক্ষমতাৰ পৃথকীকৰণ নীতি কেনে প্ৰকাৰৰ চৰকাৰৰ থাকে যে এতিয়া ক্ষমতাৰ পৃথকীকৰণ নীতিটো থাকে ৰাষ্ট্ৰপতিয় চৰকাৰৰ যে ৰাষ্ট্ৰপতিয় চৰকাৰত কি হৈছে কাৰ্যপালিকা বিধানমণ্ডলৰ ওচৰত দায়বদ্ধ নহয় দুয়োৰে স্থিতি সম্পূৰ্ণ স্বাধীন থাকে তো এইটোৱে হৈছে ক্ষমতাৰ পৃথকীকৰণ নীতি এইটো থাকে ৰাষ্ট্ৰপতিয় চৰকাৰৰ যে বিধানমণ্ডলৰ সদস্য কাৰ্যপালিকাৰ সদস্য হ'ব নোৱাৰে আৰু সংসদীয় পদ্ধতিৰ চৰকাৰৰ দৰে ৰাষ্ট্ৰপতিয় চৰকাৰত কাৰ্যপালিকাৰ সদস্যই বিধানমণ্ডলৰ কাৰ্যক্ৰমণিকাত অংশ ল'ব নোৱাৰে দুয়োৰে স্থিতি সম্পূৰ্ণ স্বাধীন ছয় নম্বৰ প্ৰশ্নটো যে ৰাষ্ট্ৰপতিয় চৰকাৰ থকা এখন ৰাষ্ট্ৰৰ নাম লিখা এইটো হ'ব আমেৰিকা যুক্তৰাষ্ট্ৰ যে আমেৰিকা যুক্তৰাষ্ট্ৰত আছে ৰাষ্ট্ৰপতিয় চৰকাৰ সাত নম্বৰ প্ৰশ্ন যে এক কেন্দ্ৰীয় চৰকাৰ থকা ৰাষ্ট্ৰ এখনৰ নাম ইয়াত এতিয়া এখন ৰাষ্ট্ৰ খুলিছে যেতিয়া কেইবাখনো আছে ধেৰ আছে যে তাৰ ভিতৰত আমি উত্তৰটো জাপান লিখিলেও হ'ব আঠ নম্বৰ প্ৰশ্ন যুক্তৰাষ্ট্ৰীয় পদ্ধতিৰ চৰকাৰত থকা দুবিধ চৰকাৰ কি কি যে যুক্তৰাষ্ট্ৰীয় পদ্ধতিৰ চৰকাৰত দুবিধ চৰকাৰ থাকে এবিধ হৈছে কেন্দ্ৰীয় চৰকাৰ আৰু অন্যবিধ হৈছে ৰাজ্য চৰকাৰ এতিয়া ন নম্বৰ প্ৰশ্নটো আহিছে যে ছুইজাৰলেণ্ডত কেনে পদ্ধতিৰ চৰকাৰ আছে আমি জানো যে ছুইজাৰলেণ্ডত যুক্তৰাষ্ট্ৰীয় পদ্ধতিৰ চৰকাৰ আছে দহ নম্বৰ প্ৰশ্ন যে ভাৰতবৰ্ষত দ্বৈত নাগৰিকত্বৰ ব্যৱস্থা আছেনে নাই আমাৰ ভাৰতবৰ্ষত দ্বৈত নাগৰিকত্বৰ ব্যৱস্থা নাই আমি ইয়াত ভাৰতবৰ্ষত একক নাগৰিকত্বৰ ব্যৱস্থাহে আছে ধন্যবাদ